হেল্ল' এভৰি ওৱান ৱেলকাম টু টাৱং ডায়েৰী ডে ৱান এইটো আছিলে আমাৰ ফাৰ্ষ্ট ট্ৰেভেল ট্ৰিপ এণ্ড ইয়েছ ফাইনেলি আমি গৈ আছো টাৱঙৰ কাৰণে এয়া আমি বাছৰ কাৰণে ৰখি আছিলোঁ যিহেতু বাছ আহি পোৱা নাছিলে আমাৰ জাৰ্ণিটো ষ্টাৰ্ট হৈ গৈছিলে যোৰহাট টু তেজপুৰ আৰু তেজপুৰৰ পৰা এখন আমি প্ৰাইভেট গাড়ী বুকিং কৰি লৈছিলোঁ তিনিদিনৰ কাৰণে চ' লেটছ গু টাৱাং এয়া আমি গৈ আছিলোঁ ডিৰাঙৰ কাৰণে যিহেতু আমি ওৱান নাইট ডিৰাঙত ষ্টে কৰিম তাৰ পিছদিনা আমাৰ টাৱাঙৰ কাৰণে নেক্সট ডে' জাৰ্ণি ষ্টাৰ্ট হ'ব এয়া আমি ডিৰাঙৰ কাৰণে গৈ থাকোতে ৰাস্তাত খুবেই ভিউ পইণ্ট পাই পেলাই আমি তাতে ফটো মাৰিবৰ কাৰণে ৰখিছিলো আৰু এটা ৱাটাৰফলো পাইছিলো তাতেও আমি জাষ্ট অলপ ফটো ভিডিঅ'ৰ কাৰণে ৰখিছিলো ইয়াতে অলপ টাইম লোৱাৰ পাছতে আকৌ আমাৰ জাৰ্ণি ষ্টাৰ্ট হৈ গৈছিলে নেক্সট আমি এটা টানেল পাইছিলো খুবেই ধুনীয়া আছিলে সো আফটার এ লং জার্নি ফাইনেলি আমি দিরাং গে পাইছিল আমার হোমস্টে তো হোম েটার নাম আসলে ইয়ানসেল হোমস্টে খুবই একটা ধুয়া হোমস্টে আর ইয়ার বেলকনির ভিউটিও খুবই ধুমিয়া আসে সো এসে আমার টাওয়াং ডায়রি ডে ওয়ান হ্যালো এভরি ওয়ান গুড মর্নিং ফ্রম দিড় আজি আসলে ডে টু আর আজি আমার জার্নি হব দিরাং টু এয়া এসে আজি মোট আউটফিট আৰু এয়া মই আৰু হাজবেণ্ড অলৰেডি ৰেডি হৈ গৈছোঁ এয়া জাষ্ট এটা সৰু ৰিল বনাই ল'লোঁ চ' আমাৰ ডেটো ট্ৰেইনিং অলৰেডি ষ্টাৰ্ট হৈ গৈছে কৈ আগতে ড্ৰাইভাৰ দাদাই ক'লে খুব ধুনীয়া ভিউ পইণ্ট এটা পাইছোঁ আপোনালোকে ইয়াতে ফটো আৰু ভিডিঅ' ক্লিক কৰি লওক আৰু আমিও ৰখি পেলাই ফটো আৰু ভিডিঅ' ক্লিক কৰিবৰ কাৰণে নাটো ল'লোঁ আৰু ভিউটো আমি দুয়োটাই খুবেই এনজয় কৰিলোঁ

আৰু বিহুটো ইমানো ধুনীয়া যেন লাগিছে আমি চেলালেকৰ পৰা আহি সোমাইছিলো জাং ৱাটাৰফলত খুবেই এটা ধুনীয়া ৱাটাৰফল আছিলে এই ৱাটাৰফলটোতে ৰেইনব'ও দেখিব পোৱা যায় কিন্তু আনফৰচুনেটলি আমি দেখা নাপালোঁ বাট হ'লেও ইয়াৰ দৃশ্য ইমানেই ধুনীয়া আছিলে যে আমাৰ মন একদম ধুনীয়া হৈ আহিছিলে এয়া দেখিছেনে কিমান যে ধুনীয়া চাৰিওফালে ইয়াতে আমি ফটো ভিডিঅ' ক্লিক কৰি আকৌ আমি আমাৰ জাৰ্ণি ষ্টাৰ্ট কৰি দিছিল আৰু তাৰ পাছতে আমি গৈ পাইছিলোঁগৈ আমাৰ টাৱাঙৰ হোমষ্টে আৰু এয়াই আছিলে আমাৰ টাৱাঙৰ ডে টুৰ ব্লগ নেক্সট মই আপোনালোকক লগ পাইছোঁ ডেট থ্ৰীত থেংক ইউ ববাই